অসমত বাংলাদেশী আছেনে? ভাৰতলৈ কিমান প্ৰবজন বাংলাদেশীৰ? ৰাজ্যিক বিজেপিৰ নতুন গৱেষণা, 10 বছৰে হোৱা নাই বাংলাদেশী প্ৰবজন। অসমত বাংলাদেশী আছে, বাংলাদেশী নাই? বিগত বাংলাদেশীক লৈ উত্তাল হৈ আছে ৰাজ্যৰ ৰাজনীতি। হিমন্তৰ মতে কিমান বাংলাদেশী অসমলৈ আহিছে? আপ টু 2014-12 ডিচেম্বৰ তেনেকুৱা মানুহ 8 লাখ আছে। আৰু এই 8 লাখ মানুহক যদি অসমৰ পৰা খেদি দিয়ে, এই গোটেইকেইটা ছিট বদৰুদ্দিন আজমলৰ হাতত যাব। তেওঁলোকে আজমলৰ মানুহ যাতে বিধায়ক হ'ব নোৱাৰে তাৰ বাবে তেওঁলোকে কাম কৰে, তেওঁলোকে অসমীয়া মানুহক ভোট দিয়ে। হয়, বাংলাদেশী প্ৰবজনে অসমৰ ৰাজনীতি অৰ্থনীতিৰ ভেটি ভাঙিলে। বাংলাদেশীক ৰুধিবলৈ কেন্দ্ৰীয় চৰকাৰেও নাগৰিকত্ব সংশোধনী বিধেয়ক আনিলে, কিন্তু সকলো উলুট পালক কৰি ৰাজ্যিক বিজেপিয়ে কৰিলে নতুন ঘোষণা। বাংলাদেশীৰ ইকনমিক কাৰণ কোনো নাই অসমলৈ আহিবলৈ, ইয়ালে আহি থকা নাই, সেইটোকে কৈ আছো। কোনো আহি থকা নাই, কাৰণ অহাৰ কোনো যুক্তিয়েই নাই এতিয়া, য'ত যেতিয়া তেওঁলোকে গাল্ফ কাণ্ট্ৰি আৰু ইউৰোপত এনেকুৱা সুন্দৰকৈ এটা ব্যৱস্থা পাই আছে। ভাৰতে অসমলৈ যিখিনি প্ৰবজন হ'ল, হ'বলগীয়াখিনি হৈ গ'ল, কিন্তু আজিৰ দিনৰ পৰা যদি আপোনালোকে সোধে তেনেহ'লে কোনো তাত স্কোপ নাই। যোৱা 10 বছৰে কোনো ধৰণৰ প্ৰবজন ঘটা নাই। শুনিলেনে, অসম দূৰৰে কথা, সমগ্ৰ দেশতে হেনো বিগত 10 বছৰে হোৱা নাই বাংলাদেশীৰ প্ৰবজন। তেনে কাৰ বিৰুদ্ধে আন্দোলন কৰি আহিছে আছুকে ধৰি একাংশ সংগঠনে? কিন্তু হিমন্তই 17-18টা সমষ্টি হেৰুৱাৰ আশংকা কৰিলে। 2014 চনলৈ অহা কাক নাগৰিকত্ব দিব ওলাইছে মোদী চৰকাৰে? কিয় এই উদ্ভট মন্তব্য ৰাজ্যিক বিজেপিৰ? এয়া অজ্ঞাতে নে দায়িত্ব জ্ঞানহীনতা? এই লৈ এতিয়া সৰ্বত্ৰে তীব্ৰ প্ৰতিক্ৰিয়া। ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে ৰমেন কলিতা, প্ৰাগ নিউজ।